আপোনালোকৰ এই বাগৰাকিনো ক'ত থাকে কেনেকুৱা ঘৰত থাকে মোৰ কোৱাৰ্টাৰটো কেনেকুৱা কোৱাৰ্টাৰটোত কি আছে আৰু এইটো চেনেলত গ'লে আপোনালোকে মোৰ সেই লাষ্ট ভিডিঅ'টো চাব পাৰিব মোৰ ঘৰখন চাব পাৰিব জন্মাষ্টমী সেলিব্ৰেশন চাব পাৰিব Hello everyone and welcome back to Legal Cluster. Happy Saturday and happy weekend. আজি শনিবাৰ আৰু আপোনালোকে জানি শনিবাৰে মই গুটেই সপ্তাহটোৰ যিখিনি কমেন্টছ আহে সেইখিনি কমেন্টছৰ ৰিপ্লাইং ভিডিও এটা বনাও আপোনালোক সকলোৰে প্ৰশ্নৰ উত্তৰ শনিবাৰে পায় আজি ফাৰ্স্ট কমেন্টটো পঢ়িবলৈ ওলাইছো ইংলিশ আৰু জিকে ক্লাছ দিলে ভাল হ'ব বাই পৰিস্মিতা গগৈ হাই পৰিস্মিতা ইংলিশ আৰু জিকে ইংলিশ একচুয়ালি মই স্টাৰ্ট কৰা নাই কৰিম কিন্তু স্টাৰ্ট কৰাৰ আগতে মই আপোনালোকক বুজাই দিছো যে ইংলিশ কেনেকৈ আপোনালোকে পঢ়িব মই কেনেকৈ পঢ়াম আৰু মোৰ যেটো প্ল্যান যেটো স্ট্ৰেটেজি গুটেইটো মই লাষ্ট এটা ভিডিওত মই দিছিলো আৰু জিকে ক্লাছ মই এটা নে দুটা অলৰেডি দিছো তাৰ পিছতো এতিয়া আকৌ কন্টিনিউ হ'ব মাজতে কেদিনমান থাকি গল মই আউট অফ স্টেশন আছিলো হেহে কেদিনমান অকনমান গ্যাপ পৰিলে এতিয়া আকৌ কন্টিনিউ হ'ব আৰু যেতিয়া আউট অফ স্টেশন যাও তেতিয়া চেনেলটো কেদিনমান কাৰণে গ্যাপ পৰিলে জানিব যে মেম নাই আজি আৰু এটা কথা ইংলিশ আৰু জিকে কেনেকৈ চাব হেতু হৈছে যে আপুনি মোৰ চেনেলটোলে গৈ প্লেলিষ্টত যাব থাকে নহয় হোম ভিডিওস প্লেলিষ্ট তেনেকে প্লেলিষ্টত যাব প্লেলিষ্টত আপুনি ইংলিশ আৰু জেনাৰেল নলেজ বুলি বেলেগ পাব সো ইংলিশত গলে খুদা ইংলিশৰ ক্লাস পাব জেনাৰেল নলেজত গলে খুদা জেনাৰেল নলেজৰ ক্লাস পাব তেনেকৈ চাব আৰু ইংলিশ কেনেকৈ পঢ়িব লাগে আপুনি কেনেকৈ পঢ়িব মই কেনেকৈ পঢ়ুৱাম আৰু জিকে খন কেনেকৈ মই পঢ়ুৱাম আপুনি কেনেকৈ পঢ়িব এই সম্পূৰ্ণ গুটে ভিডিওখিনি মই দি থোৱা আছে আৰু হেয়া ভিডিও দিয়াৰ পিছতে মই ক্লাস ষ্টাৰ্ট কৰিছো নেক্সট কমেন্টটো আহিছে কল্পনা দত্ত 8601 কোনখন নিউজ পেপাৰ ভাল হ'ব হাই কল্পনা আপোনাক মই অলৰেডি সকে মই ভিডিও দুটা মানত কৈছোৱে যে কোনখন নিউজ পেপাৰ চালে ভাল হ'ব ইংলিশৰ ভিডিওটো পাব আৰু জিকেৰ ভিডিওটো পাব যে নিউজ পেপাৰ কোনখন চালে ভাল হ'ব ষ্টিল মই আকৌ কৈ দিও যে দা হিন্দু আপুনি ফলো কৰিব পাৰে দা ইণ্ডিয়ান এক্সপ্ৰেছ ফলো কৰিব পাৰে দা আসাম ট্ৰিবিউন ফলো কৰিব পাৰে আৰু অসমীয়াৰ বাবে আপোনালোকে আমাৰ অসম বা প্ৰতিদিনখন ফলো কৰিব পাৰে সো এই কেখন নিউজ পেপাৰ ইম্পৰ্টেন্ট হয় আৰু নিউজ পেপাৰৰ পৰা মই কেনেকৈ আপোনালোকক নোটছ বনাই দিম ইংলিশৰ বাবে কেনেকৈ সহায় হ'ব প্লেলিষ্ট ইংলিশত যাব তাতে যেটো ভিডিও ফাৰ্স্ট আছে হেটো ভিডিওতে আপোনালোকে পাব নেক্সট কমেন্টটো আহিছে কিপ স্মাইলিং 5740 Happy Teachers Day ma'am thank you kindly ma'am please make a video on how to prepare GK for AJS examination so GK কেনেকৈ prepare same question repeat হৈ থাকে GK কেনেকৈ prepare কৰে প্লেলিষ্ট জিকে যাব জিকে যেটো ফাৰ্স্ট ভিডিও আছিল মই ক্লাস দিয়াৰ আগত সদায় আপোনালোকক বুজাই লওঁ প্ল্যানটো কৈ লওঁ তাৰ পিছতে ক্লাস দিও সো জিকে যেটো ফাৰ্স্ট ভিডিও আছিল হেতুতে আপুনি মোৰ গুটে প্ল্যানটো পাব আৰু আপুনি কেনেকৈ পঢ়িব লাগিব হেতু বিষয়ও মই তাতে আপোনালোকক কৈছিলো নেক্সট কমেন্টটো আছে অক্ষয় শৰ্মা বৰ ধুনিয়া পাই নামটো ইউ আৰ জাস্ট অসম মেম ইউ আৰ such an inspiration but background music to বহুত annoying এটো আপুনি হেৰিত কৰিছিলে সাগে First of all, Aksha নামটো খুব ধুনিয়া আৰু সেকেন্ড হৈছে থ্যাংক ইউ ইউ আৰ মোক such an inspiration বুলি কোৱাৰ বাবে আৰু যেতিয়া মই ইনস্পিৰেশনাল ভিডিও মোটিভেশনাল ভিডিও বনাও ৰাইট মই মিউজিক ব্যাকগ্ৰাউণ্ড মিউজিক এটা দিও মই ভাবো যে বৰ পাব নেকি সদায় মেমৰ এই পেক আৱাজ শুনি থাকে গদিকে ধুনিয়া এটা মিউজিক লগাইও দিছিলো কিন্তু ঠিক আছে যদি এনয়িং হৈছে নেক্সট টাইমৰ পৰা মই মিউজিক নিদিয়াকৈ ভিডিও দিম এতিয়া যেনেকৈ কথা কৈ আছো তেনেকৈ দিম আৰু সাগে আপুনি একদম মানে পুৰা হেডফোন লগাই সাগে পুৰা মনোযোগ দি শুনিছে সেই কাৰণে আৰু হয়তো মোৰ কথা সেই ইনস্পিৰেশনখিনি আপুনি গাত পাতি লৈছে বুজিছে আৰু শিক্ষা এটা পাইছে সেই কাৰণে সাগে আপুনি এনয়িং পাইছে কাৰণ কিবাটা মানুহে যেতিয়া বহুত বেছি মনোযোগ দিয়ে তেতিয়া সেই যেটো থাৰ্ড অবজেক্ট থাকে হেতুৰ প্ৰতি মানুহৰ মানে বেয়া হেইটা ঘুমাই যায় সো এবাৰ পৰা মই কেতিয়াও এনেকুৱা ধৰণৰ মিউজিক নিদো মই ডাইৰেক্টলি যেনেকে সদায় কথা কওঁ তেনেকে কথা কৈ আপোনালোকলৈ ভিডিও বনাম আৰু ভিডিও চোৱাৰ বাবে আপুনি যে ইমান মন পুতি সাকে শুনিছে হেতুৰ বাবে কিনো থ্যাংক ইউ সো মাচ আপুনি কিনো নিজৰ লগতো এপ্লাই কৰিব আৰু মোটিভেটেড হৈ থাকিব সৃষ্টি 7296 मैम सेक्शन बुर অলপ এক্সপ্লেইন কৰি দিব নেকি একচুয়ালি সৃষ্টি সেকশন বা টপিক বুৰ যেতিয়া মই এক্সপ্লেইন কৰিব লাগে বুলি মই নাভাবো যেহেতু আপোনালোক সকলো লয়াৰ হয় ৰাইট সকলোৱে ল পাস কৰিছে গতিকে লট আপোনালোকে পঢ়িছে সো ক্লিয়াৰ নোহোৱাৰ কোনো প্ৰশ্ন নুঠে আৰু যদিও আপোনালোকৰ ক্লিয়াৰ হোৱা নাই তেতিয়া হলে মই পাৰ সেকশন যদি বুজাবলৈ যাও এখন কিতাপত দেখোন 500 300 400 এনেকুৱা সেকশন গতিকে এভৰি সেকশন বুজোৱাটো মোৰ কাৰণে সম্ভৱ নহয় আৰু যেতিয়া মই আপোনালোকক এটা ক্লাস দিও সেই ক্লাসটোৰ আপুনি যেটো
বুজি পোৱা নাই ধৰক মই আজি আপোনালোকক ধৰক সেকশন 299 300 দিছো হেকিটা যদি আপুনি এটাও বুজি পোৱা নাই লগালগ কমেন্ট কৰিব যে মেম এই এটা সেকশনো মই বুজি পোৱা নাই বা আজি যদি মই 100 পৰা 200 লৈকে সেকশন বুজাইছো সেই 100 পৰা 200 লৈকে যিখিনি বুজি পোৱা নাই লগালগ আপুনি মোক কমেন্ট কৰিব যে একেটা সেকশন মই বুজি পোৱা নাই আপোনাক মই পাৰ্সোনালি বুজাম কাৰণ এনেকে ভিডিওছত দিলে কি হয় বহুত অসুবিধা হয় আৰু সকলোৰে মানে বস্তুবিলাক সকলোৰে নালাগেগে সো নালাগে যেতিয়া মই মানে সকলোৰ বাবে বনাওটো ভিডিওটো হেকাৰে এনেকুৱা ধৰণৰ থাকি যায় হেহে আপুনি যিকিটা সেকশন আপোনাৰ প্ৰবলেম আপোনাৰ ওচৰত মই জানো আপোনাৰ ওচৰত মোৰ নাম্বাৰটো সাগে আছে ফোন নাম্বাৰটো আছে বা WhatsAppৰ নাম্বাৰটো আছে সো আপুনি WhatsAppত ডাইৰেক্টলি আপুনি মেছেজও কৰিব পাৰে যদি আপুনি কমেন্ট কৰিবলৈ বেয়া পায় মেছেজ কৰিলে মই WhatsAppত আপোনাক থ্ৰু ভয়েস মেছেজ থ্ৰু ভিডিও হক মই বুজাই দিম কিন্তু বুজুৱাত মোৰ কোনো প্ৰবলেম নাই বাট ভিডিওছত মই এনেকুৱা ক্ৰিয়েট নকৰো বুলি ভাবিছো যেহেতু ইমান বেছি এক্সপ্লেনেশন কাকো নালাগে এতিয়া ধৰক ব্ৰাশ আপ তো লাগে মানুহখিনিক লাগে কোৱেশ্চন কেনেকুৱা আহিব কেনেকৈ লিখিম কি টপিক ইম্পৰ্টেন্ট টপিকটোৰ ওপৰত কি কোৱেশ্চন আহে সেইবোৰহে মই দি গৈছো গতিকে জিটুৱে আপোনাৰ সেকশন যদি আপোনাৰ এটাও সেকশন ক্লিয়াৰ নহয় তেতিয়াও কোনো প্ৰবলেম নাই মোক WhatsAppতে হক কমেন্টতে হক মোক এবাৰ দি দিব মেছেজটো আৰু থ্ৰু ভয়েস থ্ৰু ভিডিও মই আপোনাক ভালদৰে নতুনকৈ আকৌ বুজাই দিম নেক্সট কমেন্টটো আহিছে নাজমা হেপতুল্লাহ মেম আপোনাৰ ভিডিওবোৰ চাই আছো বহুত ভাল লাগিছে বহুত আইডিয়া পাইছো থ্যাংক ইউ নতুন সাবস্ক্ৰাইবাৰ যেন পাইছো থ্যাংক ইউ সো মাচ চাই যাব চালেই নহব পঢ়িব লাগিব লগতে আৰু এপ্লাই কৰিব লাগিব নেক্সট কল্পনা দত্তা কিমান মাৰ্কছৰ কাৰণে কিমানখিনি লিখিব লাগিব অলপ ক্লিয়াৰ কৰি দিবাচোন কল্পনা দত্তা আই থিংক এটো আপুনি হয়তো গ্ৰেড 1 ৰ কথা খুদিছে নেকি সো গ্ৰেড 1 ত কি হয় পেপাৰ চাই পেলাই আনসাৰ্স একচুয়ালি মার্কস চাই আনসার যদি আপোনাৰ 5 মার্কসৰ কাৰণে খুদিছে অলমোস্ট 2.5 পেজ আপুনি লিখিব লাগিব কিন্তু এতিয়া সব গ্ৰেড 1 বুলি ক'লে আমি ধৰক জাজমেন্ট ৰাইটিংৰ হেখন পেপাৰ পাও ল্যাঙ্গুৱেজৰ যিখন পেপাৰ পাও অফিচিয়েল ল্যাঙ্গুৱেজৰ হেখন এখন থাকে গতিকে বস্তুবিলাক প্ৰফিচিয়েন্সি ল্যাঙ্গুৱেজৰ ৰাইট সো হে গুটেখিনি বস্তু কি হয় মার্কসৰ ওপৰত ডিপেন্ড কৰে যদি ক্ৰিমিনাল সিভিল চাও কেতিয়াবা দেখো 1 মার্কসৰ কোৱেশ্চন আহি যায় ৰাইট সো মার্কসৰ ওপৰত ডিপেন্ড কৰে আৰু 5 মার্কসৰ কাৰণে কিমান মই কলুৱে লগতে যেতিয়া আপুনি ধৰক যেতিয়া আপুনি এটা জাজমেন্ট ৰাইটিং লিখিলে হেতুটো 50 মার্কস কভাৰ কৰে ৰাইট গতিকে হেতু বস্তু আপুনি ইট ডিপেন্ডস অন হাউ ইউ ৰাইট নট হাউ মাচ ইউ আৰ ৰাইটিং দা মানে গুটে কোৱালিটিও চাব কোৱান্টিটিও চাব বাট আপুনি কোৱালিটিটো কি হয় কলু নহয় 5 মার্কসত আপুনি 2.5 পেজ যদি লিখিছে 2.5 পেজ লিখিলে নহব তাত এটা কোৱালিটি ৰাইটিং হ'ব লাগিব ওকে সো আৰু যদি কিবা খুদিব লগা আছে আপোনাৰ যে কোনখন পেপাৰ এক্স্যাক্টলি আপুনি একচুয়ালি মেনশন কৰি দিয়া নাই কোনখন পেপাৰৰ মার্কসৰ কথা কৈছে মই 5 মার্কসৰটো আপোনাক এটা এক্সাম্পল হিচাপে দিলো আৰু হে 1-2 মার্কসৰটো জানেই সকলোৱে অকনকন লিখিলেই হ'ল সো 1-2 হৈছে টু দা পইণ্ট 2 মার্কসৰ বাবে এটলিষ্ট 3 to 4 লাইনস তেনেকুৱা কোনখন পেপাৰৰ এক্স্যাক্টলি আপুনি খুদিছে আকৌ এবাৰ এটো ভিডিওতে কমেন্ট কৰি দিবচোন তেতিয়া মই নেক্সট আপোনাৰ বাবে যেটো মই নেক্সট আকৌ শনিবাৰে আপোনালোকৰ কমেন্টস পঢ়িম তেতিয়া আপোনাক হেতু ভিডিও হেতু কমেন্টৰ মই ৰিপ্লাইটো কৰি দিম নেক্সট আকৌ কল্পনা দত্তা কোনজন ৰাইটাৰৰ বুক ললে ভাল হ'ব বাৰু আই থিংক আপুনি এটো জুৰিস্প্ৰুডেন্সৰ কথা খুদিছিলে কাৰণ জুৰিস্প্ৰুডেন্সৰ যিখন মই গ্ৰেড 1 ৰ বাবে বনাইছিল এটা ভিডিও সেই ভিডিওটোত আপুনি কমেন্ট কৰিছিলে সো এতিয়া সব গ্ৰেড 3 হলে মই কলু হয় পৰাঞ্জপি কিতাপখন পঢ়িলৈ হল কিন্তু এতিয়া যেহেতু গ্ৰেড 1 গতিকে এনভি পৰাঞ্জপি পঢ়িব পাৰে ৰেগা সূৰ্যা ৰাও পঢ়িব পাৰে তাৰপিছত নমিতা আগৰৱাল হেগৰাকি পঢ়িব পাৰে আৰু আপুনি লগতে নিজৰ নোটছ অলপ প্ৰিপেয়াৰ কৰিব লাগিব হেহে জুৰিস্প্ৰুডেন্সত যদি খুব বেছি প্ৰবলেম আছে তেতিয়া হলে আলাহাবাদ ল সিৰিজৰ এখন গাইডবুকো আহে হেখন আপুনি পিক কৰিব পাৰে উইদিন 150 रुपीस পাই যাব অনলাইন কিন্তু হেখনৰ পৰা ডাইৰেক্টলি আনসাৰ নিলিখিব কাৰণ যেহেতু আজি এতিয়া ধৰক গাইডবুক 2-3 খন হে अवेलेबल আমাৰ লৰ গতিকে হেখিনি বস্তু টিচাৰখিনি মুখস্থই থাকে হেহে ডাইৰেক্টলি লিখিলে গম পাই যায় যে আপুনি গাইডৰ পৰা কপি আৰু পেস্ট মাৰিছে তথাপিতো ফৰ ৰেফাৰেন্স আপুনি কিন্তু লব পাৰে নেক্সট আহি গল কমেন্ট পৰিস্মিতা গগৈ মেম ৰিয়েলি গুড লেকচাৰ ইউ হেভ ডান such a compiled study for us it's really amazing your dedication towards aspirant literally motivated me thank you so much আৰু মোটিভেশন লৈ যেতিয়া আছে তামানে ভালকৈ পঢ়িছে আৰু যিখিনি ক্লাস মই সদায় কৰো সদায় আপুনি হেখিনি লিখিব পঢ়িব আৰু লগতে মোক আপডেট কৰিব যে আপুনি পঢ়িছে নে নাই ভাল লাগিব আপডেট কৰিলে নেক্সট অপটিমিস্টিক মাইন্ড 4350 ওয়াও প্ৰিন্স দা আপোনাৰ ভাইটি হয় প্ৰিন্স দা আমাৰ 1 ইয়াৰ সিনিয়ৰ আছিল দিছপুৰ ল কলেজত হয় আপোনাৰ প্ৰিন্স দা মোৰে ভাইটি আৰু অপটিমিস্টিক মাইন্ড আই থিংক মই আপোনাৰ কমেন্টস আগতেও পঢ়িছো এন্ড আই থিংক যে আপুনি মোৰ চেনেলটোৰ বহুত পুৰণা সাবস্ক্ৰাইবাৰ নেকি কাৰণ বহুত আগতেও আপুনি কমেন্টস কৰি দিছিলে মোক কমেন্টস বহুত দিছে আপুনি মোক সো কেতিয়াবা পঢ়া যায় কেতিয়াবা না যায়
আপুনি এতিয়া দেখোন চিনাকি নিচিনাই ওলাল গতিকে হয়তো মোৰ নাম্বাৰটো আপোনাৰ ওচৰত আছেই বা ফেচবুকত লিংকটো আপোনাৰ ওচৰত আছেই কণ্টেক্ট কৰিব তাতে আৰু যিকোনো প্ৰব্লেম হয় মোৰ লগত আপুনি লিগেল ধৰক যিখিনি ক্লাছৰ হয় কিবা প্ৰব্লেম বুজি পোৱা নাই বা কিবা নোটছত আপোনাৰ প্ৰব্লেম আছে বা আপোনাৰ কিবা ইনস্পিৰেশ্যন লাগে বা যিকোনো প্ৰব্লেম পঢ়া শুনা ক্ষেত্ৰত আপুনি মোৰ লগত কণ্টেক্ট কৰিব পাৰিব আৰু ডিৰেক্টলি কণ্টেক্ট কৰিব মই বেয়া নাপাওঁ লগতে আপুনি কমেণ্টছো কৰিব মই কমেণ্টছটো পঢ়োঁৱেই ৰিপ্লাই কৰোঁৱেই আৰু প্ৰিন্স দা যেতিয়া আপোনাৰ চিনাকি আপুনি মোৰ ভাইটিৰ দৰে হ'ব গতিকে আপুনি নিস্বাৰ্থভাৱে একো ভয় নকৰাকে যি অসুবিধা হয় যেনেকুৱা অসুবিধা হয় আপুনি মোক ক'ব পাৰে আপোনাৰ এই জুডিচিয়েল সাৰ্ভিস প্ৰিপাৰেচন মই সহায় কৰিবলৈ সদায় ৰেডি হৈ থাকিম নেক্সট এটা কমেন্ট নহয় এটো আহিছে মেছেজ মোৰ হোৱাটছএপত হাই প্ৰথমতে আহিলে হাই দেন নমস্কাৰ দেন মই এজেছ দিম বুলি ভাবিছোঁ সো এট ফাৰ্ষ্ট মই কোনোদিন ভিডিঅ'ত আপোনালোক মুতকে সৰুৱে হওক ডাঙৰে হওক সৰু বেছি থাকে বাট মই কেতিয়াও আপোনালোকক তুমি তই কৈ পোৱা নাই মই সদায় আপুনি বুলি এটা ধৰক ৰেসপেক্ট এটা দিওঁ গতিকে মই ভাবো আপুনি সিধাই মোক হাই বুলি এনেকৈ মেছেজ কৰাটো জানো কিমান শুদ্ধ মই নাজানো কিন্তু যদি হাই বাইদেউ হাই মেডাম হাই বা ভাল লাগিল হয় তেতিয়া আৰু সিধাই মই এজেছ দিম বুলি ভাবিছোঁ সো মইনো কি ৰিপ্লাই কৰিম মই লগালগ গুড লাক দিছোঁ 2023 এক্সাম কেতিয়া হ'ব 2024 এক্সাম কেতিয়া মানে হয় এনেকৈ সুধিছে সো মই ৰিপ্লাইটো কৰিছোঁ চাওক প্লিজ কণ্টেক্ট হাইকোৰ্ট ফৰ দিছ কাৰণ মই টিচাৰ হয় মই এনেকুৱা ভিডিঅ' আগতেও বনাইছোঁ আপোনালোকক কৈছোঁৱেই মই টিচাৰ হয় মই পঢ়ুৱাওঁ এক্সাম কেতিয়া হয় মই নাজানো কুৱেশ্যন পেপাৰত কি আহিব মই নাজানো কুৱেশ্যন পেপাৰ চেক কোনে কৰিব মই নাজানো আৰু লগতে কুৱেশ্যন পেপাৰ মই চেক কৰোঁ নেকি মই কাটো নেকি সেইটোতো একেবাৰে নহয় গতিকে আপোনালোকৰ এক্সাম কেতিয়া হ'ব নটিফিকেশ্যন কেতিয়া আহিব মই একেবাৰে নাজানো সেইবিলাক আপোনালোকে গুৱাহাটী হাইকোৰ্টত কল কৰিব পাৰে তেওঁলোকে আপোনালোকক একেটা কথাই ক'ব যে ৱেবছাইটৰ নটিফিকেশ্যনৰ বাবে আপুনি ৰ'ব লাগিব আৰু ৰ'বই লাগিব সো মই আপোনাক ভালকৈ এবাৰ কৈ দিছোঁ লিগেল ক্লাছৰ ইজ জাষ্ট এ টিচিং চেনেল হয় এইটো টিচিং চেনেল হয় আৰু এই চেনেলটো মই খুলিছোঁ ভিতৰুৱা অঞ্চলৰ বাবে দুখীয়া ল'ৰা ছোৱালীৰ বাবে আৰু যিসকলে এনেকুৱা সপোন দেখিছে কিন্তু পুৰাবলৈ হয়তো এটা গাইডেন্স পোৱা নাই সেইসকলৰ বাবে গতিকে বেয়া নাপাব মই আপোনাক ধৰক গুড লাক এটা দিলোঁ আৰু কথাটোও বুজাই দিলোঁ সেই হিচাপত আপুনি বেয়া নাপাব আৰু এটা সম্বোধন কৰি সদায় মানুহক মাতিবলৈ শিকিব মানে সেইটো শিকাটো উচিত হয় গতিকে সৰু বৰ চবৰ পৰা আমি শিকিব লাগে ৰাইট আজি আপোনাতকৈ মই সৰু হ'ব পাৰোঁ মই ডাঙৰ হ'ব পাৰোঁ কিন্তু যিখিনি কথা ক'ব লাগে মই ক'লোঁ কোৱাৰ কাৰণে কিন্তু অকণো বেয়া নাপাব মই বা ভাই ভণ্টি এনেকুৱা হিচাপতে মই আপোনালোকক গোটেই কথাখিনি কওঁ এতিয়া আজি ইমানেই আজি খুব বেছি কমেণ্টছ নাছিলে 11টাই কমেণ্ট বাকীটো থেংক ইউ আহে বহুতখিনি থেংক ইউ আহে আৰু বহুতখিনি মানে আপোনালোকে মোক এনেকুৱাকৈ নাইচ ভিডিঅ' গুড ভিডিঅ' থেংক ইউ এনেকুৱা ধৰণৰ কমেণ্টছ বহুত দিয়ে সেইবিলাকৰ বাবে ধন্যবাদ আৰু মোৰ ভিডিঅ' চোৱাৰ বাবে লগতে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিয়াৰ বাবে থেংক ইউ ছ' মাছ নেক্সট ছেটাৰডে আকৌ লগ পাম এনেকুৱা কমেণ্টছ পঢ়ি পেলাই আৰু তাৰ মাজতে মই এতিয়া যিহেতু অকণমান গেপ গ'ল তথাপিতো এতিয়া আকৌ 4টাকৈ ক্লাছ ষ্টাৰ্ট হ'ব মানডেৰ পৰা সদায় ক্লাছেছ থাকিব আপোনালোকে চাব আৰু লগতে নোটছ প্ৰিপেয়াৰ কৰিব পঢ়িব মই যদি বেছি ফাষ্ট যাওঁ তেতিয়াহ'লেও ক'ব মই যদি বেছি শ্ল' যাওঁ তেতিয়াহ'লেও ক'ব আৰু লগতে জন্মাষ্টমী ৰিচেণ্টলি পাৰ হৈ গ'ল চ' কৃষ্ণ জন্মাষ্টমী আৰু লগতে আপোনালোকৰ এই বাগৰাকীনো ক'ত থাকে কেনেকুৱা ঘৰত থাকে মোৰ কোৱাৰ্টাৰটো কেনেকুৱা কোৱাৰ্টাৰটোত কি আছে গোটেই বস্তুখিনি লৈ মই এটা ভিডিঅ' ক্ৰিয়েট কৰিছিলোঁ মোৰ আৰু এটা চেনেল আছে জানেই তলৰ ডেছক্ৰিপশ্যন বক্সত যাব তাতে আপোনালোকে লিংক পাব চেনেলটো হৈছে এইটো আৰু এইটো চেনেলত গ'লে আপোনালোকে মোৰ সেই লাষ্ট ভিডিঅ'টো চাব পাৰিব মোৰ ঘৰখন চাব পাৰিব জন্মাষ্টমী চেলিব্ৰেশ্যন চাব পাৰিব যদি ইচ্ছা কৰে চাব আৰু যদি ভাল পায় তেতিয়াহ'লে সেই চেনেলটোকো অকণমান মৰম দি পেলাই ছাবস্ক্ৰাইব কৰি থ'ব আজিলৈ আহোঁ নেক্সট ক্লাছত আমি আকৌ লগ পাম নমস্কাৰ